নমস্কাৰ, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী আৰু লাইভ আৱাৰত আৰম্ভণিতে জনাওঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰে পৰা আৰু মহঙা হ'ল জীৱনদায়িনী ঔষধ। বৃদ্ধি পালে প্ৰায় 900 বিধ ঔষধৰ দাম। এণ্টি ইনফেক্টিভ, পেইন কিলাৰ আৰু হৃদৰোগকে ধৰি 923 বিধ ঔষধৰ দাম বৃদ্ধি কৰা হৈছে। ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষ চমুকৈ NPPA বৃদ্ধি কৰিলে ঔষধৰ দাম। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অত্যাৱশ্যকীয় সামগ্ৰীৰ সমান্তৰালকৈ ঔষধৰ মূল্য বৃদ্ধিক লৈ জনসাধাৰণৰ মাজত লাগিছে এতিয়া হাহাকাৰ। জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি কৰা হ'ল। আজিৰে পৰা পুনৰ মহঙা হ'ল জীৱনদায়িনী ঔষধ। 900 বিধকৈ ঔষধৰ দাম বৃদ্ধি কৰা হ'ল। 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব ঔষধৰ এই বৰ্ধিত নিৰিখ। ইয়াৰ ভিতৰত এণ্টি ইনফেক্টিভ, পেইন কিলাৰ আৰু হৃদৰোগকে ধৰি 923 বিধ ঔষধৰ দাম বৃদ্ধি কৰা হৈছে। ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষ চমুকৈ NPPA বৃদ্ধি কৰিছে ঔষধৰ দাম। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অত্যাৱশ্যকীয় সামগ্ৰীৰ সমান্তৰালকৈ ঔষধৰ মূল্য বৃদ্ধিক লৈ জনসাধাৰণৰ মাজত এতিয়া হাহাকাৰ লাগিছে। জীৱনদায়িনী ঔষধ কেইবাবিধো গুৰুত্বপূৰ্ণ ঔষধ, যি নেকি সততে মানুহক প্ৰয়োজন হয়। পেইন কিলাৰৰ পৰা আৰম্ভ কৰি এণ্টি ইনফেক্টিভ প্ৰায় 900 বিধ ঔষধৰ দাম বৃদ্ধি কৰা হৈছে। আৰু ইয়াকে লৈ ৰাইজৰ মাজত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ এক বিশেষ ৰিপৰ্ট আগবঢ়াম। নিশ্চয়কৈ, আজিৰে পৰা বৃদ্ধি হৈছে প্ৰায় 800 বিধ ঔষধৰ মূল্য, যাৰ ফলত এতিয়া যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাইজৰ মাজত, কিয়নো জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধিয়ে এতিয়া যথেষ্ট ৰাইজৰ মাজত সমস্যাৰ সৃষ্টি কৰিছে। আৰু যিহেতু আজি 1 এপ্ৰিল বৃদ্ধি পাইছে প্ৰায় 800 বিধ ঔষধৰ মূল্য, আৰু মই গহপুৰ নগৰৰ মাছমজিয়াত আছোঁ আৰু একাংশ গ্ৰাহক দেখিছোঁ, তেওঁলোক ঔষধ ক্ৰয় কৰিবলৈ আহিছে। তেওঁলোকেনো কি কয়, তেওঁলোকৰ প্ৰতিক্ৰিয়া আমি ল'বলৈ চেষ্টা কৰোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু আজিৰ পৰা প্ৰায় 800 বিধ ঔষধৰ জীৱনদায়িনী ঔষধ বুলি কোৱা হয় যাক, মূল্য বৃদ্ধি হৈছে, গতিকে সাধাৰণ জনতাৰ ওপৰত, প্ৰতিজন লোকৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব? আমি বিপণীৰ স্বত্বাধিকাৰৰ পৰাও গম পাইছোঁ যে 200 টকীয়া যিটো ষ্টিম মেডিচিন, সেইটো প্ৰায় 220-230 টকাকৈ বাঢ়ি পেলাই 220 বা 230 হৈছে বুলি কৈছে। গতিকে এতিয়া কথা হ'ল কি, অন্য সামগ্ৰীৰ দাম বৃদ্ধি হৈ পেলাই দেশত জুই লাগি আছে, তেনে অৱস্থাত আকৌ যিটো জীৱনদায়িনী ঔষধ, যি বস্তু নহ'লে ধনী গৰীব ৰজা মহাৰজাৰ কথাই নাই, সকলোৱে কিনিবই লাগিব, তেনে ক্ষেত্ৰত এতিয়া বৃদ্ধি হোৱাৰ লগে লগে ৰাইজ জাঙুৰ খাই উঠি আহিব লাগে, সচেতন ৰাইজ বাহিৰত ওলাই আহিব লাগে, পথত আহিব লাগে, ইয়াৰ প্ৰতিবাদ কৰিব লাগে, আৰু এইটো কি কৰিব বিচাৰিছে আমি একো ধৰিব পৰা নাই। নিশ্চয় আপোনাৰ ওচৰলৈ আহিছোঁ, কিয়নো জীৱনত মানৱ জীৱনত প্ৰতিটো মুহূৰ্তত কিন্তু এই জীৱনদায়িনী ঔষধৰ প্ৰয়োজন হয়। মানুহৰ বিভিন্ন বেমাৰ আজাৰ হৈ থাকি ঔষধ ক্ৰয় কৰিব লাগে, কিন্তু এতিয়া ঔষধ ক্ৰয় কৰিবলৈ আহি চিন্তা কৰিবলগীয়া হৈছে, কাৰণ প্ৰায় 800 বিধ ঔষধৰ মূল্য আজিৰে পৰা বৃদ্ধি পাইছে। আমি ঔষধৰ মূল্য বৃদ্ধি পাইছে বুলি বিপণীলৈ আহি গম পাইছোঁ। চৰকাৰে ইয়াৰ ওপৰত কিবা ব্যৱস্থা যদি গ্ৰহণ নকৰে, তেতিয়াহ'লে সৰ্বসাধাৰণ ৰাইজ নিগমে মৰিব, আৰু এই কথাটোৰ ওপৰত জনসাধাৰণ সচেতন হ'ব লাগে, জনসাধাৰণে ইয়াৰ বিৰুদ্ধে এটা প্ৰতিবাদ আৰম্ভ কৰিব লাগে বুলি পেলাই মই ভাবোঁ। কাৰণ সৰ্বসাধাৰণ ৰাইজে ঔষধ কিনি খাব নোৱাৰি পেলাই মানুহ মৰিব লাগিব ঔষধৰ অভাৱত। কাৰণ আপোনাৰ কোন সময়ত কি ৰোগে আজিকালি দেখা দিয়ে তাৰ কোনো হয়নে ক'ব নোৱাৰে, গতিকে আপুনি যেতিয়া ঔষধ ক্ৰয় কৰিবলৈ আহিব 10 টকাৰটো ঠাইত যেতিয়া 15 টকা দাম হ'ব, তেতিয়া সমস্যা হ'ব, কাৰণ মানুহৰ উপাৰ্জন কথা থাকে, উপাৰ্জন সেইমতে মানুহৰ বৃদ্ধি হোৱা নাই নহয়। উপাৰ্জন বৃদ্ধি হ'লে বোলে ঔষধৰ দাম বৃদ্ধি হৈছে, তেতিয়া মানুহে কিনি খাব পাৰিব। সৰ্বসাধাৰণ ৰাইজৰতো উপাৰ্জন বৃদ্ধি হোৱাৰ একো উপায় আমি দেখা নাই। পূৰ্বতেও ঔষধৰ মূল্য বৃদ্ধি পাইছে, পূৰ্বতেও দুবাৰকৈ ঔষধৰ মূল্য, এই এটা বছৰত দুবাৰকৈ ঔষধৰ মূল্য বৃদ্ধি হ'ল, গতিকে দুবাৰকৈ যদি বছৰত ঔষধৰ মূল্য বৃদ্ধি হয়, তেতিয়াহ'লে সৰ্বসাধাৰণ ৰাইজ কেনেকৈ জীয়াই থাকিব? সৰ্বসাধাৰণ ৰাইজৰ যথেষ্ট সমস্যা হৈছে, ইয়াৰ স্বত্বাধিকাৰী আছে আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু এতিয়া আজিৰে পৰা বৃদ্ধি পাইছে 800 বিধ ঔষধৰ মূল্য, গতিকে কেনেকুৱা সমস্যা হয় গ্ৰাহকৰ লগত বা কি ক'ব? গ্ৰাহকৰ লগত সমস্যা হোৱা কাৰণ কথাটো হ'ল মানে কি, গ্ৰাহকজন যিজন আজিকালি গাঁৱলীয়া কিছুমান গ্ৰাহক আহে, অহাৰ লগে লগে মানে কি কয়, এইটো দাম ইমান আছিলে, কেনেকৈ 10 টকা বাঢ়িলে, তেতিয়া আমাৰ মানে বেয়া হয় গ্ৰাহকজনৰ লগত, ভাবিব আমি বেছিকৈ বঢ়াই লৈছোঁ বুলি, কিন্তু গ্ৰাহকেতো নাজানে, আৰু জনাসকলেতো গম পাই গৈছে, আৰু নজনাখিনিয়েতো আপোনাৰ বুজাবলৈ আমাৰ মানে কনফিউজ হৈ যায়, আপোনাৰ সমস্যাত পৰে। হয় নিশ্চয়। আৰু এনেদৰে এতিয়া প্ৰায় 800 বিধ ঔষধৰ, যাক জীৱনদায়িনী ঔষধ বুলি কোৱা হয়, 500 বিধ ঔষধৰ মূল্য বৃদ্ধি পাইছে আজিৰে পৰা
তার লগে কিন্তু সাধারণ জনতার মাজ যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে। কেনো প্রতিদিনেই জীবনদায়িনী ঔষধের কিন্তু প্রয়োজন হয় প্রতিজনক, কেন বিভিন্ন বেমার আজার আক্রান্ত হয়ে থাকে, ফার্মাসি সমূহ আহে ঔষধ ক্রয় করবলে, আর যেটা ঔষধের মূল্য বৃদ্ধি হল বলে অবগত হয় তেতিয়া কিন্তু যথেষ্ট সমস্যা হয়, কেন আর্থিক দিকটা ইয়ার জড়িত হয়ে থাকে, উপার্জনের দিকটা জড়িত হয়ে থাকে, আর পূর্বতেও ঔষধের মূল্য বৃদ্ধি পাইছে, গতি এটা ঔষধের মূল্য বৃদ্ধির লো কিন্তু রাইজের মাজত যথেষ্ট প্রতিক্রিয়া সৃষ্টি হয়েছে। আইসো পরবর্তী খবর। পশ্চিমবঙ্গ দেওবারে রুষ্ট হয়ে পড়ল প্রকৃতি। জলপাইগুড়িত ঘূর্ণির কবলত পড়ি পাঁচজনক লোকের মৃত্যু হওয়ার বিপরীতে আহত হয়েছে 300+ লোক। আহতসকলক ভর্তি করা হয়েছে হাসপাতালত। প্রচণ্ড ধুমুহার কবলত পড়ি আহত হওয়া সকলক ভর্তি করা হয় 42 হাসপাতালত। নিশায় হাসপাতালত উপস্থিত হয়ে আহতর স্বাস্থ্যর বুঝ ললে মুখ্যমন্ত্রী মমতা ব্যানার্জী। ঠায়ে ঠায়ে সংঘটিত হয়েছে বিস্তর ক্ষতি। ঘর দুয়ার ভাঙি গৃহহারা হয়ে পড়েছে শ শ পরিয়াল। বর্তমানে অব্যাহত আছে উদ্ধার অভিযান। ইয়া সুবুরিয়া পশ্চিমবঙ্গের দৃশ্য আমি দেখাইছো, অসমৰ পরিবেশও আমি দেখাম। ধুমুহা বরষুণ বরদৈশিলায় তাণ্ডব চলাইছে, সংহার চলাইছে, আর একদরে পশ্চিমবঙ্গতো রুষ্ট প্রকৃতির এয়া তাণ্ডব লীলা, ধ্বংসলীলা। জলপাইগুড়িত ঘূর্ণির কবলত পড়ি পাঁচজনক লোকে প্রাণ হেরুয়াইছে, আহত হয়েছে 300+ লোক। আহতসকলক ভর্তি করা হয়েছে হাসপাতালত। প্রচণ্ড ধুমুহার কবলত পড়ি আহত হওয়া সকলক 42 হাসপাতালত ভর্তি করা হয়, আর নিশায় চিকিৎসালয়ত উপস্থিত হয়ে আহতসকলের স্বাস্থ্যর বুঝ ললে মমতা ব্যানার্জী। ঠায়ে ঠায়ে সংঘটিত হয়েছে বিস্তর ক্ষতি সাধন। ঘর দুয়ার ভাঙি গৃহহারা হয়ে পড়েছে শ শ পরিয়াল। বর্তমানে অব্যাহত আছে উদ্ধার অভিযান। আমরা এখন ডাইরেক্ট জলপাইগুড়ি সদরে যাব, কারণ আমি দেখলাম যে ভয়াবহ ঝড়টা এসেছিল খুব ক্ষণিকের জন্য। ক্ষতি কুচবিহারেও হয়েছে, আলিপুরদুয়ারেও হয়েছে, কিন্তু জলপাইগুড়ির ক্ষতিটা পাঁচজন মারা গেছে। একটি বাচ্চাকে নিয়ে আসা হচ্ছে রাত্রে নেউটিয়া হসপিটালে, আর একজনকে নর্থ বেঙ্গল মেডিকেল কলেজে শিফট করা হচ্ছে। ওটা অভিষেক কাল আসবে, বিকেলে দেখে নেবে। আমি এখন জলপাইগুড়ি সদরে যাচ্ছি। রাজ্য সরকার কতটা পাশে থাকবে? সম্পূর্ণ পাশে আছে। এখন যেহেতু এমসিসি কোর্ট চলছে, অ্যাডমিনিস্ট্রেশন দায়িত্ব নিয়ে যা যা করার সব করবে। ইফালে রাজ্যতো জোকারি গোল বরদৈশিলায়, কুবাই গোল সমগ্র রাজ্য বরদৈশিলায়। ধুমুহা শিলাবৃষ্টিয়ে কঁপাই তুলিলে রাজ্যবাসীক। দেওবারে বিয়লির ভাগত অহা ধুমুহা বরষুণে তছনছ করিলে রাজ্যের বিস্তীর্ণ অঞ্চল। এফালের সকলো ভাঙি চুরমার করে থ গেল বরদৈশিলায়। প্রচণ্ড ধুমুহায় এফালের ধাহি মুহি নিলে গছ গছনি ঘর দুয়ার সকল। প্রচণ্ড ধুমুহায় গছ গছনি ভাঙি উভালি পেলার উড়াই নিলে কেইবাটাও ঘর তিনপাত। ঠায়ে ঠায়ে ভয়ঙ্কর পরিবেশের মাজতে মোবাইলত বন্দী হল বরদৈশিলার এই কালরূপ। রুষ্ট প্রকৃতিয়ে সংহারী রূপ ধারণ করিলে। আমি দৃশ্য দেখাইছো, প্রচণ্ড বরষুণ, ধুমুহা, ঘণ্টা 30-40 কিলোমিটার বেগত অহা ধুমুহায় এনেদরে কাল রূপ ধারণ করিলে। বতর বিজ্ঞান কেন্দ্র ইতিমধ্যে সদরি করেছিল যে 30 মার্চের 3 এপ্রিলল বতর এনেদরে থাকিব। তার মাজতে 31 মার্চ দেওবার দিন এনেদরে বতরে কাল রূপ ধারণ করিলে, ধ্বংসল লীলা চলালে, মুঠর উপর জনজীবন বিধ্বস্ত করে তুলিলে দেওবারে বিয়লির ভাগত অহা এই ধুমুহা বরষুণ শিলাবৃষ্টিয়ে। বিজুলি ঢেরেকনি, ঠায়ে ঠায়ে বজ্রপাত, মুঠর উপর প্রকৃতির এই কালরূপ বিস্তর ক্ষতি সাধন। আমি কেইবাটাও দৃশ্য আপনার দেখাইছো এই মুহূর্ত। রাজপথত উভালি পড়েছে প্রকাণ্ড প্রকাণ্ড গছ। কেবল সাধারণ ঘর দুয়ারে নহয়, অট্টালিকা পর্যন্ত ক্ষতিগ্রস্ত হয়েছে এই ভয়ঙ্কর ধুমুহা শিলাবৃষ্টিত। ঠায়ে ঠায়ে বিদ্যুতের খুঁটা উভালি পড়েছে, ঠায়ে ঠায়ে প্রকাণ্ড গছ উভালি পড়েছে, বিদ্যুৎ সংযোগ ব্যাহত হয়ে পড়েছে বিস্তীর্ণ অঞ্চলত। বাট পথসমূহ এতিয়াও মুকলি করবা নাই বিভিন্ন প্রান্তত। প্রশাসনে যৎপরোনাস্তি চেষ্টা চলাইছে বাট পথ মুকলি করে যাতায়াত সুচল করে তুলবলৈ। এয়া তথা পশ্চিমবঙ্গের কেইবাটাও প্রান্তর দৃশ্য আমি দেখাইছো। পশ্চিমবঙ্গতো বিস্তর ক্ষতি সাধন হওয়ার খবর আমি জানাইছো। পশ্চিমবঙ্গত 300+ লোক আঘাতপ্রাপ্ত হয়েছে। ইয়া রুষ্ট প্রকৃতির সংহার লীলার কেইবাটাও দৃশ্য আমি দেখাইছো আপনার। তিনিটাক দৃশ্য এই মুহূর্তে দেখাইছো। প্রকাণ্ড প্রকাণ্ড শিল পড়েছে,
ধুবুরীত বিলাসীপাড়াত বিভিন্ন প্রান্তত প্রকাণ্ড প্রকাণ্ড শিল, একো একোটা শিল রঙালাও সদৃশ, এক কেজি ওজনের একো একোটা শিল। এই শিলাবৃষ্টির ফলত ধুবুরী বিলাসীপাড়া অঞ্চলত বিস্তর ক্ষতি সাধন হয়েছে। বহু লোকের টিনপাত ভাঙি চুরমার হয়েছে, টিনপাত উড়াই নিছে বতাহে, বহু লোক গৃহহারা হবলগিয়া হয়েছে, এতিয়া মুকলি আকাশের তলত সময় কটাবলগিয়া হয়েছে বহু পরিয়ালে, অন্ন বস্ত্র বাসস্থানের অভাবত ভুগিবলগিয়া হয়েছে বহু পরিয়াল। এনেদরে রুষ্ট প্রকৃতিয়ে কাল রূপ ধারণ করিলে, ধ্বংসলীলা চলালে, ঠায়ে ঠায়ে বিস্তর ক্ষতি সাধন হয়েছে। আমার হাতলে আহিছে ক্ষয়ক্ষতির বিভিন্ন বাতরি, সেই বাতরি এই মুহূর্তে আমি আপনার জানাই আহিছো, লগতে দৃশ্য আপনার দেখাই আহিছো। মুঠর উপর চৌদিকে এক আতঙ্কময় পরিবেশে বিরাজ করিলে দেওবারে বিয়লি ভাগত অহা এই ধুমুহা শিলাবৃষ্টির বাবে। আর এইবার আমি আপনার দেখাবলে লৈছো বজ্জার বিমানবন্দরের কি পরিস্থিতির সৃষ্টি হল প্রচণ্ড শিলাবৃষ্টির বাবে। প্রচণ্ড ধুমুহা শিলাবৃষ্টির পাছত এয়া চাওক বজ্জার বিমানবন্দরের টার্মিনেলের দৃশ্য। হঠাৎ খহি পড়িল ফলসিলিং, আর ফলসিলিং খহার লগে লগে এক হুয়া দুয়া তথা আতঙ্কময় পরিবেশে বিরাজ করিলে এয়া বজ্জার বিমানবন্দর। এই বজ্জার বিমানবন্দরত ইয়ার পূর্বেও এনে বহু অঘটন সংঘটিত হয়েছে। বারে বারে এজাক বরষুণে বজ্জার বিমানবন্দরের টার্মিনেলর এই নিম্নমানের নির্মাণ কার্যর স্বরূপ উদঙাই তুলিছে। আকো এবার এনেদরে বজ্জার বিমানবন্দরত হাহাকার পরিস্থিতির সৃষ্টি হল। শিলাবৃষ্টির ফলত খহি পড়িল বজ্জার বিমানবন্দরের সিলিং, সমান্তরালকৈ বিমান যাত্রালয় অপেক্ষা করে থাকা যাত্রীর সম্মুখত এনেদরে সিলিং খহি পড়াত হাহাকার পরিস্থিতির সৃষ্টি হল। কথম্পি দুর্ঘটনার রক্ষা পড়িল মহিলা শিশুর লগতে কেইবাগৰাকীও যাত্রী। সিলিং খহার পাছতে বরষুণের পানিত বুর গল বিমানবন্দরের ভিতর ভাগ। এজাক বরষুণতে ইফালে বিমানবন্দর পানিত বুর গেছে, সমান্তরালকৈ ভিতর ভাগও পানিত বুর গল সিলিং খহি পড়াত কেইবাদলো গছ উভালি পড়েছে বিমানবন্দরলৈ যোৱা পথত, গছ বাগৰি পড়াত বিঘ্নিত হয় যাতায়াত। ইফালে জালুকবাড়ী বিমানবন্দরের পথতো কেইবাটাও স্থানত বিস্তর ক্ষতি সাধন হয়েছে। প্রচণ্ড ধুমুহার বাবে, শিলাবৃষ্টির বাবে বজ্জার বিমানবন্দরত কেইবাখনো বিমানের উড়ানোর সময়সীমাও সালসলনি করবলগিয়া হয়। ঘণ্টার পিছত ঘণ্টা ধরে যাত্রীসকলে বুন্দাপর দিবলগিয়া হল, অপেক্ষা করবলগিয়া হল, আর তার মাজতে ভূতর উপর দানব পোড়া দি এনেদরে ফল সিলিং খহি পড়াত হাহাকার পরিস্থিতির সৃষ্টি হল। কথম্পি রক্ষা পড়িল কেইবাগৰাকীও যাত্রীর প্রাণ। দুর্যোগ প্রশমন বিভাগের লিটমাস টেস্ট এজাক ধুমুহাই উদঙালে রাজ্যের দুর্যোগ প্রশমন বিভাগের স্বরূপ। মহানগরীর নাতি দূরৈতে এরাতি আবদ্ধ হয়ে থাকবলগিয়া হল 300+ লোক। আবদ্ধ লোকক উদ্ধারের বাবে লাগিল 12 ঘণ্টারও অধিক সময়। এজাক ধুমুহাই সৃষ্টি করা পরিস্থিতিতেই হল এনে এক অবস্থা। দেওবার দিনট গড়ভঙ্গার জলপ্রপাত চাবলৈ গৈছিল প্রায় 300+ লোকে, কিন্তু হঠাৎ প্রকৃতি ললে কাল রূপ। বিয়লি অহা প্রচণ্ড ধুমুহা শিলাবৃষ্টির ফলত গড়ভঙ্গা বনাঞ্চলত আবদ্ধ হয়ে পড়ে ভিন্ন প্রান্তর পর যাওয়া লোকসকল তথা পর্যটকসকল। আরক্ষী, SDRF, NDRF আর অগ্নি নির্বাপক বাহিনীয়ে নিশায় চলালে অভিযান। পথর গছ গছনি মুকলি করে নিশা উদ্ধার করে আনে 300+ শিশু মহিলাক। ধুমুহা বরষুণত গছ বাগরি ক্ষতিগ্রস্ত হয়েছে 5 চারিচকিয়া বাহন। মুঠর উপর এই বতাহ বরষুণে দুর্যোগ প্রশমন বিভাগের লিটমাস টেস্ট আর এজাক ধুমুহায় আসলতে উদঙাই তুলিলে রাজ্যের দুর্যোগ প্রশমন বিভাগের প্রকৃত স্বরূপ। মহানগরীর নাতি দূরৈত এনিশা আবদ্ধ হয়ে থাকবলিয়া হল 300+ লোক। আবদ্ধ লোকক উদ্ধারের বাবে প্রায় 12 ঘণ্টারও অধিক সময় লাগিল দুর্যোগ প্রশমন বিভাগক। জরুরীকালীন পরিস্থিতিত কি হব প্রান্তীয় অঞ্চলত সেই প্রশ্ন এই মুহূর্তে উত্থাপন হয়েছে। মুঠর উপর এই দুর্যোগে উদঙাই তুলিলে দুর্যোগ প্রশমন বিভাগের স্বরূপ। এয়া মহানগরীর নাতি দূরের গড়ভঙ্গা বনাঞ্চল, যত এনিশা 12 ঘণ্টারও অধিক সময় আবদ্ধ হয়ে থাকবলিয়া হল লোকসকল, এনিশা কটাবলিয়া হল, আর এই সকল লোকক উদ্ধার করিবর বাবে দুর্যোগ প্রশমন বিভাগক লাগিল 12 ঘণ্টার সময়। আর এনেকা একটা পরিস্থিতিত এটা স্বাভাবিকতে প্রশ্ন হয়েছে প্রান্তীয় অঞ্চল সমূহত এনেদরে দুর্যোগ হলে কি পরিস্থিতির সৃষ্টি হব, জরুরীকালীন পরিস্থিতিত কি অবস্থা হব প্রান্তীয় অঞ্চলত। দুর্যোগ প্রশমন বিভাগের এই স্বরূপে
সেই প্রশ্নকে এই মুহূর্তে প্রাসঙ্গিক করে তুলিছে। দেওবাৰৰ দিন বন্ধৰ দিন, বিভিন্ন প্রান্তৰ পৰা গড়ভঙা বনাঞ্চলৰ যি জলপ্রপাত পর্যটকৰ অন্যতম আকর্ষণৰ কেন্দ্রবিন্দুত এতিয়া পরিণত হৈছে, অন্যতম পর্যটনস্থলীত পরিণত হৈছে, আৰু তাতেই গোট খাইছিল প্রায় 300+ লোক, যত আছিল বহু শিশু আৰু মহিলা। অত্যন্ত ভয়ঙ্কর পরিস্থিতির সম্মুখীন হয়েছিল লোকসকল, যেনিয়ে তেনিয়ে গছ উভালি পড়েছিল, প্রাণর মমতা তেওঁলোকৰ মাজত হাহাকার অবস্থার সৃষ্টি হয়েছিল, সেই কথা ভুক্তভোগী সকলে জানিবলৈ দিছে আমার সাংবাদিকৰ সন্মুখত। কোনো গম পোৱা নাছিলো যে এনেকা হব, জাস্ট মানে অলপ টাইমৰ কাৰণে ধুমুহা বতাহ এটা আছে, ধুমুহা বতাহ কাৰণে গছ ভাঙি ভাঙি গাৰ ওপৰত পৰি আছে। ইয়াৰ এতিয়া ইনজাৰ্ড, আপোনাক ইনজাৰ্ডটো দেখাই আছো, বহুত ডাঙৰ এটা গছ পৰিছে, খালি মানুহ মৰা নাই, গছ পৰিছে, খালি ইনজাৰ্ড হৈছে, মানুহ মৰা নাই। চলাইছিলে নে গাড়ী? নাই, আমি স্কুটি লৈছো, স্কুটি বাইক, আমি গাড়ী চলোৱা নাছিলো যেতিয়া আমি আছিলো, মানে আমি বহুত ডেমেজ হৈছে, 5-6 গাড়ী ডেমেজ হৈছে, পুরা ডেমেজ হৈছে, আৰু বাইক বহুত, বাইক বহুত, বাইক বহুত ফসিছে, বেচা লোৱা ছোৱালীবিলাকে টিটি টিটি ঘণ্টা ঘণ্টা তাৰমানে ঠাণ্ডাত কপি কপি বলি আছে, কিন্তু ফৰেষ্ট আৰু পুলিচে বহুত ভাল পালে ঘূৰি আছে। আজি কেনেকৈ বাচি আছে আমি জানো, অকল কেনেকৈ বাচি আছে। আপোনালোক ক'ৰ পৰা গৈছিলে? আমি একেবাৰে শেষৰ যিটো নিজৰা তালৈ গৈছিলোঁ, তাৰ পৰা আহিছোঁ এনেকৈ, মানে এইখিনি আমি ঠিক উঠি অহা সময়তে মানে এনেকুৱা ধৰণৰ এটা পৰিস্থিতি, ওচৰে পাজৰে চব গাড়ীত আপোনাৰ ডাঙৰ ডাঙৰ গছবিলাক পৰিছে, গোটেই গাড়ীবিলাক অৱস্থা নাই মানে, কিমান আমি ঠিক সময়টো ধৰ 4:30 ওলাইছিলোঁ, তাৰ পৰা 4:30 ওলাইছিলোঁ তাৰ পৰা। আপোনালোক কিমান গৈছিলে? আমি মানুহ কমেও আপোনাৰ 300 আছিলে, 300 মানুহ আছিলে। এয়া ভুক্তভোগীৰ কথা আমি জনালো, তেওঁলোকে এনেদৰে সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছে কি এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল, প্ৰাণহানি হোৱা নাই ঠিকেই, কিন্তু বহু লোক ঘূনীয়া হ'বলগীয়া হৈছে প্ৰকৃতিৰ এই তাণ্ডৱ লীলাত। কিন্তু দুৰ্যোগ প্ৰশমন বিভাগৰ কথাও আমি জনাইছোঁ, 12 ঘণ্টা সময় প্ৰয়োজন হ'ল উদ্ধাৰ অভিযান সমাপন কৰিবলৈ। সতীৰ্থ সাংবাদিক উৎপল হালৈ আছে আমাৰ সৈতে। উৎপল, দুৰ্যোগ প্ৰশমন বিভাগে সততে বিভিন্ন সময়ত মকড্ৰিল কৰি আহিছে, দুৰ্যোগৰ সময়ত কেনেদৰে উদ্ধাৰ কৰিব পাৰি, তাৰ মাজত দেখিবলৈ পোৱা হ'ল কালিৰ সেই ধুমুহা বৰষুণৰ মাজত 12 ঘণ্টা লাগিল দুৰ্যোগ প্ৰশমন বিভাগক উদ্ধাৰ অভিযান চলাবলৈ, 300+ লোকক উদ্ধাৰ কৰিবলৈ। হয় চাওক জয়ন্ত, আমি সেই কথা ৰাতিপুৱাৰ ভাগৰে পৰা যি উল্লেখ কৰিব বিচাৰোঁ, বিশেষকৈ দুৰ্যোগ প্ৰশমন বিভাগৰ কথা, এইখিনিতে জনাব বিচাৰিছোঁ যে দুৰ্যোগ প্ৰশমন বিভাগে যি মই মতালি বা তেখেতসকলৰ গাফিলতি কৰিছে সেই কথা কিন্তু বন বিভাগৰ ফালৰ পৰা আমাক জনাইছে, যিহেতু তেখেতসকলে মুকলিভাৱে ক'ব নোৱাৰে, যি আমাৰ গোপন খবৰ আছে। আৰক্ষীৰ ফালৰ পৰা জনাইছে যে তেখেতসকলে নামতে দুৰ্যোগ প্ৰশমন বিভাগ আছে, তেখেতসকলে মাত্ৰ এটা মেচিন লৈ গৈছিলে, ড্ৰিল মেচিন, যিটোৰে গছ কটা হয়, সেই গছ কটা মেচিনটো একেবাৰে শেষ পৰ্যায়তহে ব্যৱহাৰ কৰিছিলে, তাৰ বিপৰীতে বন বিভাগৰ পৰা 4টা মেচিন নিয়া হৈছিলে, সেই 4টা মেচিনেৰে সেইসমূহ কটা হৈছিলে, সেই কথা কিন্তু বন বিভাগৰ উচ্চপদস্থ বিষয়াই আমাক জানিবলৈ দিছে। আৰু যদিহে চোৱা যায়, এই আমি যিহেতু গোটেই বাতৰিটোৰ যদি কথা ক'বলৈ যাওঁ জয়ন্ত, তেতিয়াহ'লে উল্লেখ কৰিব লাগিব, আমি কৈ আছোঁ যে তাত থকা আবদ্ধ লোকৰ কথা, কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ তথ্য আগবঢ়াইছে উৎপল এইখিনি মুহূৰ্তত। বন বিভাগৰ হাতত যদি ড্ৰিলিং মেচিন নাথাকিল হয়, তেতিয়াহ'লে এতিয়াও উদ্ধাৰ অভিযান সমাপন নহ'ল হয়, এতিয়াও সেইসকল লোক তাতেই আবদ্ধ হৈ থাকিব লাগিল হয়। উৎপল, হয় চাওক, সেই কথাই মই ক'ব গৈ আছোঁ যে বন বিভাগৰ উচ্চস্তৰীয় সূত্ৰে মোক সেই কথা বিশেষভাৱে জনাইছে যে ভিতৰৰ ফালৰ পৰা যে আমি বন বিভাগে যিমানখিনি সহায় কৰিছোঁ বা তাৰ স্থানীয় ৰাইজে যিধৰণে সহায় কৰিছে, তাৰ বিপৰীতে SDRF বাহিনী তেখেতসকলৰ সেই ধৰণৰ সহযোগ পোৱা নাই। আৰু এইখিনিতে জয়ন্ত দুটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, বিশেষভাৱে এই বাতৰিটোত জোৰ দি ক'ব বিচাৰিছোঁ যে তাত আমি এতিয়া তাত আবদ্ধ হৈ থকা লোকৰে কথা কৈ আছোঁ, কিন্তু তাৰ ভিতৰ ভাগত যিসমূহ গাঁও আছে সেই গাঁৱত কিন্তু বিস্তীৰ্ণৰূপে ক্ষতি হৈছে, যিসমূহ ঘৰ লোক আছে তেখেতসকলৰ ঘৰ বাৰী উৰুৱাই নিয়া পৰিলক্ষিত হৈছে, বিশেষকৈ নুমুলি বস্তি আৰু জালুকপাম বুলি যি অঞ্চল আছে সেই অঞ্চলৰ লোকৰ প্ৰত্যেক ঘৰ লোকৰে ঘৰত 3 পাত নাই, সমান্তৰালভাৱে যদি চোৱা যায় তাত থকা লোকসকলে এই মুহূৰ্তত আমাৰ মোৰ যি খবৰ আহিছে ভিতৰুৱা খবৰ মতে সেইসকল লোকে এতিয়ালৈকে সেই স্থানৰ পৰা
খোৱা পানী টুপিৰ পৰা সকলোখিনি হাহাকাৰ কৰিব লগা হৈছে। কাৰণ সেই স্থানলৈকে এতিয়ালৈকে যিহেতু জৰুৰীকালীন বিভাগ হিচাপে দুৰ্যোগ প্ৰশমন বিভাগে আজি ৰাতিপুৱাৰ ভাগত যাব লাগিছিলে আৰু মই যিহেতু মূল গেটখনতে আছো, এই গেটখনত ৰাতিপুৱা 7 বজাৰ পৰা আছো। এই মুহূৰ্তলৈকে বন বিভাগৰ লোক গৈছে, আৰক্ষী প্ৰশাসনৰ লোক গৈছে, কিন্তু দুৰ্যোগ প্ৰশমন বিভাগৰ কোনো লোক যোৱা পৰিলক্ষিত হোৱা নাই। যোৱাকালি নিশা যেতিয়া এই গোটেই ঘটনাটো পোহৰলৈকে আহিছিলে তেতিয়া কিন্তু যদি চোৱা যায় আমি যি ভিডিঅ' সংগ্ৰহ কৰিছিলোঁ তাত দেখিব দুৰ্যোগ প্ৰশমন বিভাগৰ প্ৰায় 7খনকৈ বাহন আহিছিলে। সেই দেখি হয়তো সকলে ভাবিছিলে যে তেখেতসকলে যৎপৰোনাস্তি প্ৰচেষ্টা কৰিব, কিন্তু ভিতৰত গৈ পিনে যেতিয়া গম পালে যে সেয়া প্ৰকৃততে তেখেতসকলে উদ্ধাৰ কৰি কৰাত তেখেতসকলে সহযোগ কৰা নাই, বৰষুণৰ অজুহাত দিছে, ধুমুহাৰ অজুহাত দিছে, দেখুৱাই তেখেতসকলে তাত ৰৈ আছিলে। তাতোকৈ ডাঙৰ কথা যে তাত থকা সেই যি আবদ্ধ লোকৰ কথাহে কোৱাৰ বিপৰীতে তাত যিসমূহ স্থানীয় লোক আছে, বিশেষকৈ 3খন গাঁৱৰ লোক, সকলো লোকৰে কিন্তু বৃহৎভাৱে ক্ষতিগ্ৰস্ত হৈছে। সেই লোকসকলৰ আজি কিন্তু তেখেতসকল যাব লগা দায়িত্ব আছিলে। ৰাতিপুৱা 7 বজাৰ পৰা এই যিখন গেট আছে এই গেটখনত মই নিজে আছো, এই গেটখনৰ পৰা কিন্তু তেখেতসকলে যোৱা পৰিলক্ষিত হোৱা নাই। অৰ্থাৎ এই যি আবদ্ধ লোকৰ বিপৰীতেও যি অন্য লোকসকল আছে তেখেতসকলৰ খবৰ কেতিয়া ল'ব এই মুহূৰ্তত সেইটো এটা ডাঙৰ প্ৰশ্ন। সমান্তৰালভাৱে আমি উল্লেখ কৰিব বিচাৰিছোঁ যে নুমুলি গাঁৱৰ বুলি এখন গাঁও আছে, সেই গাঁওখনৰ আচলতে ফুপুলা স্বৰূপ এই মুহূৰ্তত সন্মুখলৈ আহিছে। উৎপল, যদি চোৱা হয় ফুপুলা স্বৰূপ সন্মুখলৈ আহিছে। আপুনি ইতিমধ্যে উল্লেখ কৰিলে যে পুৱতি নিশা 3 বজালৈ উদ্ধাৰ অভিযান চলোৱা হৈছে, মাত্ৰ এটা ড্ৰিলিং মেচিন লৈ গৈছে। কি আচলতে ভিতৰত চলি আছে দুৰ্যোগ প্ৰশমন বিভাগৰ? এনেকুৱা হ'লে কেনেদৰে মানুহে ভৰসা কৰিব দুৰ্যোগ প্ৰশমন বিভাগৰ ওপৰত? যদি এটা ড্ৰিলিং মেচিন লৈ যায় তেওঁলোকৰ মেন পাৱাৰৰ অভাৱ নে আন কিবা নে গাফিলতি কামত? ইতিমধ্যে আমি উল্লেখ কৰিছোঁ সেই কথা যে তেখেতসকলে যিধৰণৰ কথা কৈছিলে, বন বিভাগৰ ফালৰ পৰা 3টা মেচিন নিয়া হৈছিলে আৰু তেখেতসকলৰ ফালৰ পৰা 1টা মেচিন নিয়া হৈছিলে। সেই 3টা মেচিনেৰে প্ৰথম পৰ্যায়ত কাম কৰা হৈছিলে আৰু যেতিয়া সেই মুহূৰ্তলৈকে কাম যেতিয়া এই 3টা মেচিনৰ অৱস্থা হয়তো বেয়া হৈছিলে, তাৰপিছতে তেখেতসকলৰ মেচিন ব্যৱহাৰ কৰিছিলে, 2খন কোৰ নিছিলে আৰু 2ডাল ৰছী নিছিলে। এই ধৰণৰ তথ্যসমূহ কিন্তু আমাক ইয়াৰ পৰা জনাইছে ভিতৰ ভাগৰ পৰা। আৰু সমান্তৰালভাৱে আপুনি যি কথা উল্লেখ কৰিছে, মই সেই কথাতে জোৰ যদি ক'বলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে তাত থকা গাঁওসমূহেই হওক বা এতিয়াও তাত 10খন বাহন আছে, দহন বাহন আছে আৰু সমান্তৰালভাৱে তাত 5খন বাহন সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছে। ক্ষতিগ্ৰস্ত হোৱা বাহনৰ ভিতৰত এখন ৱেগনাৰ আছে, এখন এল্ট' আছে, এখন থাৰ আছে, এখন আইটেন আছে আৰু এখন চুইফ ডিজায়াৰ আছে। সেই বাহন 5খনৰ সমান্তৰালভাৱে আন 10খন বাহনো কিন্তু তাত আবদ্ধ হৈ আছে। এতিয়া সকলোৰে দায়িত্ব আছিলে যে সেই বাহনসমূহ উদ্ধাৰ কৰি অনা। সমান্তৰালভাৱে তাত যিসকল স্থানীয় লোক আছে, এই স্থানীয় লোকসকলে কিদৰে তাত এতিয়া এক ভয়ংকৰ পৰিস্থিতিৰ মুখামুখি হ'ব লগা হৈছিলে? নিশাৰ ভাগত তেখেতসকলে কোনো থাকিবলৈ ঠাই পোৱা নাছিলে, তেখেতসকলক গৈ সুৰক্ষা প্ৰদান কৰা বা আশ্বাস দিয়া বা তেখেতসকলৰ ওচৰত এই মুহূৰ্তত থিয় হ'ব লাগিছিলে। তাৰ বিপৰীতে ৰাতিপুৱা 7 বজাৰ পৰা মই এই স্থানত উপস্থিত আছোঁ আৰু এই স্থানেৰে দুৰ্যোগ প্ৰশমন বিভাগৰ কোনো লোক যোৱা নাই। তাৰ বিপৰীতে বন বিভাগৰ কেইবাখনো গাড়ী যোৱা দেখিছোঁ, বন বিভাগৰ লোক যোৱা দেখিছোঁ, সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনৰ 1খন গাড়ী যোৱা দেখিছোঁ আৰু সংবাদ মাধ্যমৰ কেইবাখনো বাহন যোৱা ইতিমধ্যে দেখা পৰিলক্ষিত হৈছে। আৰু ইয়াৰে যিসমূহ স্থানীয় যি সমাজ সচেতন লোক আছে তেখেতসকলে সেই স্থানলৈকে কিছু লোকে খাদ্য লৈ গৈছে আৰু খাদ্য লৈ গৈ তাত যিটো খাদ্য যোগান ধৰিব সেই ধৰণৰো কিন্তু এটা পৰিস্থিতি মোকাবিলা কৰিবলগীয়া হৈছে আৰু সেই ধৰণৰ দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে। আৰু সমান্তৰালভাৱে উল্লেখ কৰিম যে গড়ভাঙাত মুঠ 21খন গাঁও আছে, তাৰে প্ৰায় 14খন গাঁও এতিয়া ক্ষতিগ্ৰস্ত হৈছে আৰু যি ধৰণে ক্ষতিগ্ৰস্ত হৈছে সেয়া কিন্তু একেবাৰে দৰ্পচূৰ্ণ হৈ গৈছে বা সেই অঞ্চল যদি চোৱা যায় বোলে ছিন্ন বিচ্ছিন্ন হৈ গৈ যোৱা বুলি উল্লেখ কৰিছে। তাত থকা অনুষ্ঠান প্ৰতিষ্ঠান হওক সকলোৰে এতিয়া এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত হৈছে আৰু তাৰ স্থানীয় লোকসকলৰ কোনো এতিয়ালৈকে জনপ্ৰতিনিধি আহি উপস্থিত হোৱা নাই। সেয়াও আছে এক প্ৰকাৰ চাবলৈ গ'লে জনপ্ৰতিনিধিৰ দায়িত্ব আছিলে। এইটো যিহেতু পশ্চিম গুৱাহাটী সমষ্টিৰ পৰে আৰু গুৱাহাটীৰ মাজমজিয়াতে পৰে, গুৱাহাটীৰ পৰা মাত্ৰ 21 কিলোমিটাৰ দূৰত অৱস্থিত, তেনে পৰিপ্ৰেক্ষিতত আৰু সমাগত লোকসভা নিৰ্বাচন এই সময়ত যদি চাৰিওফালে চোৱা যায় ৰাজনৈতিক নেতাসকলে অতি দুৰ্ভাগ্যজনক কথা যে ইমানখিনি ক্ষয়ক্ষতি হ'ল, এতিয়াও কিন্তু প্ৰশাসনৰ আহৰি হোৱা নাই ক্ষতিগ্ৰস্ত অঞ্চলসমূহত যাবলৈ বা ক্ষতিগ্ৰস্ত লোকসকলক সহায় কৰিবলৈ কোনো ধৰণৰ পদক্ষেপ এই মুহূৰ্তলৈকে গ্ৰহণ কৰা হোৱা নাই। উৎপল, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আপুনি দৃষ্টি ৰাখক সমগ্ৰ পৰিস্থিতিৰ ওপৰত, বিষয়টোৰ ওপৰত, কাৰণ ক্ষতিগ্ৰস্ত হোৱা প্ৰায় 10-15খন বাহন এতিয়াও উদ্ধাৰ কৰা হোৱা নাই। পৰ্যটকসকলক নিশা উদ্ধাৰ কৰা হ'ল ঠিকেই, কিন্তু পাৰ্শ্ৱৱৰ্তী গাঁওসমূহত যি ধৰণৰ ক্ষতি হৈছে সেই ক্ষতিগ্ৰস্ত লোকসকলক কিন্তু উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কোনো এটা পদক্ষেপ গ্ৰহণ কৰা নাই দুৰ্যোগ প্ৰশমন বিভাগে। আৰু ইয়াকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এই দুৰ্যোগৰ সময়ত জৰুৰীকালীন অৱস্থাত প্ৰান্তীয় অঞ্চলসমূহত কি অৱস্থাৰ সৃষ্টি হ'ব? বুজি পাবা
আৰু ইয়াৰ গড়ভঙা বনাঞ্চলৰ দৃশ্য আমি দেখুৱাইছোঁ। এনেদৰে বহু সংখ্যক লোক সমাবেত হৈছিল দেওবাৰৰ দিন। সকলোৱে দেওবাৰৰ দিনটো উপভোগ কৰিবলৈ গৈছিল গড়ভঙা বনাঞ্চললৈ। যথেষ্ট আনন্দ স্ফূৰ্তি কৰি তেওঁলোক গৈছিল, কিন্তু হঠাৎ প্ৰকৃতিয়ে যি কাল ৰূপ ধাৰণ কৰিলে আৰু সেই সময়ছোৱাত ক'ত যাব তেওঁলোক, কেনেদৰে প্ৰাণ ৰক্ষা কৰিব, তাকে লৈ হাহাকাৰ অৱস্থাৰ সৃষ্টি হ'ল পৰ্যটকসকলৰ মাজত, য'ত নেকি অসংখ্য শিশু আৰু মহিলাও আছিল। 12 ঘণ্টা ধৰি উদ্ধাৰ অভিযান চলাই পুৱতি নিশা 3 বজাত উদ্ধাৰ কৰিবলৈ সক্ষম হয় প্ৰায় 300 লোকক। আৰু এই ধুমুহা বৰষুণে উদঙালে দুৰ্যোগ প্ৰশমন বিভাগৰ স্বৰূপ। যেন ধুমুহা বৰষুণে দুৰ্যোগ প্ৰশমন বিভাগৰ লিটমাছ টেষ্ট ল'লে। আইছোঁ লাইভ আৱাৰৰ পৰৱৰ্তী বাতৰিলৈ। আজি মাজুলীৰ পৰা প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমি এই খবৰ লৈ আহিম আপোনালোকৰ বাবে, কাৰণ 5 সহস্ৰাধিক সমৰ্থকক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল ৰেলী বাহিৰ কৰিব, সেই প্ৰস্তুতি চলি আছে, সেই খবৰ জনাম। কিন্তু তাৰ পূৰ্বে পুনৰ আপোনালোকক দি ল'ব বিচাৰিম ধুমুহা বৰষুণৰ কেইটামান খবৰ। প্ৰথমে দিব বিচাৰিছোঁ যোৰহাটৰ খবৰ। যোৰহাটতো ধুমুহা বৰষুণৰ সংহাৰ। ধুমুহা বৰষুণত ক্ষতিগ্ৰস্ত হ'ল বহুকেইটা বাসগৃহ, ধুমুহা বৰষুণত ক্ষতিগ্ৰস্ত হ'ল বহু পৰিয়ালৰ ঘৰ দুৱাৰ, বিদ্যালয় গৃহ। এয়া চাওক, বিদ্যালয় গৃহ চেডেলি ভেদেলি হৈ পৰিছে, ধাহি মোহিনিছে বিদ্যালয় গৃহ, টিনপাত মুধচ ধুমুহা শিলাবৃষ্টিয়ে। ঠিক তেনেদৰে বহু পৰিয়ালৰ ঘৰৰ টিনপাত উৰুৱাই নিছে, ঠায়ে ঠায়ে বিদ্যুতৰ খুঁটা উভালি পৰিছে, প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে, আৰু এতিয়াও বিদ্যুৎ সংযোগ ব্যাহত হৈ আছে। মুঠৰ ওপৰত জনজীৱন বিপৰ্যস্ত, বিধ্বস্ত কৰি তুলিলে প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিয়ে। বহু পৰিয়ালৰ চাল, বহু পৰিয়ালৰ মুধচ টিনপাত এনেদৰে উৰুৱাই তছনছ কৰি থৈ গ'ল যেন কাল অমানিশা নমাই আনিলে ধুমুহা বৰষুণে বহু পৰিয়াললৈ। বিলাসীপাৰাতো ভয়ংকৰ শিলাবৃষ্টি। বিলাসীপাৰা মহকুমাৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড শিলাবৃষ্টি। আকাশৰ পৰা সৰি পৰা শিলৰ আকাৰ দেখি আতংকিত হতভম্ব হৈ পৰিল অঞ্চলবাসী। একোটা শিলৰ ওজন প্ৰায় 1 কেজি। ধুমুহা শিলাবৃষ্টিৰ প্ৰকোপত আতংকিত হৈ পৰে সমগ্ৰ বিলাসীপাৰা মহকুমাৰ ৰাইজ। যেন একো একোটা প্ৰকাণ্ড ৰঙালাও, ৰঙালাও সদৃশ এই প্ৰকাণ্ড শিলাবৃষ্টি বিলাসীপাৰা মহকুমাৰ বিভিন্ন প্ৰান্তত। সহজে অনুমান কৰিব পাৰি এনে একোটা শিল পৰিলে ঘৰৰ টিনপাতৰ অৱস্থা কি হ'ব পাৰে। ফালি চিৰাচিৰ হ'ল ঘৰৰ টিনপাত, উৰুৱাই নিলে বহু পৰিয়ালৰ টিনপাত, বহু লোক গৃহহাৰা হ'বলগীয়া হ'ল, বিস্তৰ ক্ষতি সাধন কৰিলে শিলাবৃষ্টিয়ে বিলাসীপাৰা মহকুমাৰ বিস্তীৰ্ণ অঞ্চলত। আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযান মাজুলীৰ পৰা আৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰচাৰেৰে চমক দিবলৈ সাজু হৈছে মুখ্যমন্ত্ৰী। এই খবৰ লৈ আহিম এটা বাণিজ্যিক বিৰতিৰ পিছত।